स्कूलिया छात्र छात्री मध्याहन भोजन नाम बृहत अनियम स्थान दक्षिण खालमरा मानगासर जिलार चारिश प्राथमिक विद्यालय आवंटित बाषष्टिश कुंटल चाउल कोने करिले आत्मसात 2020 सन जुलाई और डिसेम्बर माह चाउल आत्मसातर अभियोग उठिसे प्राथमिक शिक्षक सम्मिलन तरफों पर एक अभियोग पत्र दाखिल करूँ उपायुक्त महोदय कार्यालय जे आम जी मिड डे मिल 2020 जुलाई माह जी मिड डे मिल आटो आत्मसात कर राखी दी से 2020 डिसेम्बर जी एडिशनल एडमिट दी सरकार এই কোরোনা কালত এইখিনিও আজিলৈকে স্কুলত দিব পৰা নাই আমি মধ্যাহ্ন ভোজনৰ চাউল দুখীয়া কোন কোন ছাত্ৰ ছাত্ৰীৰ মুখৰ পৰা কাঢ়ি খোৱা দক্ষিণ খালমৰা মানগাছৰৰ কোন এওঁলোক সমবায় সমিতিৰ হসিব যিবিলাক আছে আৰু চেয়াৰমেন এইবিলাক সব জড়িত আছে আৰু লগতে আমাৰ সৰ্বশিক্ষাৰ কোনোবা অফিসার জড়িত আছে মানে অভিযোগ দিয়া সত্ত্বেও অভিযোগটো জনোৱা নাই উপযুক্ত মহোদয় লিখিত দিয়ার পিছত জনোৱা নাই প্রথম সাপ্লায়ার উত্তম শাহ দুই নম্বর আটখন সমবায় সমিতির সচিব হ্যাঁ তিন নম্বর আর তার লগত বিষয়া যা জড়িত আছে মানে কোনোবা বিষয়া জড়িত থাকিব পারে তদন্ত হব লাগে এই অভিযোগ জিলাখনৰ প্ৰাথমিক শিক্ষক সন্মিলনীয়ে উত্থাপন কৰাৰ পিছতেই আসাম টক্সৰ সাংবাদিকেও অনুসন্ধান আৰম্ভ কৰিছে শীঘ্ৰে আসাম টক্সে পোহৰলৈ আনিব চাৰিশখন বিদ্যালয়ৰ চাউল কাঢ়ি খোৱা একাংশৰ নাম যোগানকাৰী আৰু সমবায় সমিতিৰ একাংশ সচিবৰ মুখা অচিৰেই খুলিব একমাত্ৰ আসাম টক্সে মানকাস্তৰৰ পৰা মনোয়াৰ হুছেইন আৰু সাৰিন জাফৰীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট আসাম টক্স।